বন্ধুসকল আপোনালোকে জানে যে ভেকচিন সাৰ্টিফিকেট এতিয়া আপোনালোকে য'তে যাওক বা আপোনালোকে শ্বপিং মলে হওক বা আপোনালোকে সিনেমা হলে হওক বা বেলেগ ষ্টেটৰ কাৰণে জাৰ্নি বা আপোনাৰ হোটেলতে কওক সো আপোনালোকে ভেকচিন সাৰ্টিফিকেটৰ দৰকাৰ হয় বা ভেকচিন সাৰ্টিফিকেট দেখাব লাগে সো আপোনালোকে ইভেন গুৱাহাটী সিটিত আপোনালোকে য'তে যাওক আপুনি সিনেমা হলে হওক বা শ্বপিং মলে হওক সো আপোনালোকে যিকোনো ঠাইতে আপোনাৰ ভেকচিন সাৰ্টিফিকেটখন দেখাব লাগে তেনে ক্ষেত্ৰত আপুনি ভেকচিন সাৰ্টিফিকেটখন পিডিএফত পায় কিন্তু ভেকচিন কাৰ্ডৰ যেটো আমি আধাৰ কাৰ্ড বা ড্ৰাইভিং লাইসেন্স বা পেন কাৰ্ডৰ নিচিনা নাপাও সো এটো বনাব লাগে সো বন্ধুসকল তেনে ক্ষেত্ৰত আপুনি এটা ওয়েবসাইট আছে মই দেখাই দিম 2 মিনিটত আপোনালোকে আপোনাৰ যেটো আধাৰ কাৰ্ড বা ড্ৰাইভিং লাইসেন্সৰ নিচিনা এটো ভেকচিন কাৰ্ডটো ডাউনলোড কৰিব পাৰিব যেটো ভেকচিন কাৰ্ড এতিয়া মই এটো দেখা পাইছে এনেকা ধৰণৰ কাৰ্ডখন ওলাই যাব আধাৰ কাৰ্ডৰ নিচিনা আধাৰ কাৰ্ড যেনেকৈ ডাউনলোড কৰিলে দুটা সাইডত পায় আপোনালোকে তেনে ক্ষেত্ৰত আপুনি ড্ৰাইভিং লাইসেন্সৰ নিচিনা আপুনি এখন ডাউনলোড কৰিব পাৰিব সো বন্ধুসকল মই ডিটেইল প্ৰসেস দেখাই দিম আৰু ডাউনলোড কৰি দেখাই দিম এটা ওয়েবসাইট আছে ওয়েবসাইটত যাব লাগিব সেই ওয়েবসাইটত যাইকিনে আপুনি উইদিন 2 মিনিটৰ ভিতৰত আপোনাৰ যেটো ভেকচিন কাৰ্ড হেতু কাৰ্ডখন ডাউনলোড কৰিব পাৰে যেনেকৈ আধাৰ কাৰ্ড বা ড্ৰাইভিং লাইসেন্স হওক তেনেকা ধৰণৰ কাৰ্ডখন আপুনি ডাউনলোড কৰিব পাৰিব এইচডি কোৱালিটিৰ একদম হাই কোৱালিটিৰ প্ৰিন্ট আপুনি হেৰি কৰিব পাৰিব বা ডাউনলোড কৰিব পাৰিব সো বন্ধুসকল আপোনালোকে যদি মোৰ চেনেল নতুনকৈ ভিজিট কৰি আছে চেনেলটো সাবস্ক্ৰাইব কৰি দিব বেল আইকনটো ক্লিক কৰি দিব যাতে মই ভিডিও বেলেগ আপলোড কৰিলে আপোনালোকে আগতীয়াকৈ নটিফিকেশনটো পাই যায় কিনো এনেকুৱা ধৰণৰ ভিডিও মই লৈ আনি দেখো সো বলক আজিৰ ভিডিওটো আৰম্ভ কৰো সো বন্ধুসকল আপোনালোকে ল্যাপটপ বা ডেস্কটপৰ পৰাও কৰিব পাৰে বা আপোনাৰ যদি ল্যাপটপ বা ডেস্কটপ নাই আপুনি মোবাইলৰ পৰা এটো ডাউনলোড কৰিব পাৰে সো বন্ধুসকল আপোনাৰ মোবাইল বা ডেস্কটপ বা ল্যাপটপৰ যিকোনো এটা ব্ৰাউজাৰত যাব ব্ৰাউজাৰত যাইকিনে আপোনাৰ এটা ওয়েবসাইট আছে হেতু ওয়েবসাইটত যাব লাগিব সো কেনেকৈ কৰিব বলক মই ডেস্কটপলৈ বা ল্যাপটপলৈ মই দেখাই দি আছো কোড যাব লাগিব সো বন্ধুসকল মই মোবাইলৰ ব্ৰাউজাৰত আহিলো ইয়াতে মই সাৰ্চ কৰিম অনলাইন আপডেট ASTM মানে STM অনলাইন আপডেট STM ত ক্লিক কৰিলো ক্লিক কৰাৰ পিছত ইয়াতে ওপৰৰ যেটো লিংকটো পাব অনলাইন আপডেট STM ইয়াতে ক্লিক কৰি দিব দিয়াৰ পিছত ৰাইট সাইডত যাব ৰাইট সাইডত 3 ডটত ইয়াতে চাব পাৰে তিনটা ডট আছে ইয়াতে তিনটা ডটত 3 ডটত ক্লিক কৰি দিলে আপুনি তলত দেখা পাব আপুনি তলত একদম তলত চাওক সৰকাৰি যোজনাত আপুনি ক্লিক কৰি দিব দিয়াৰ পিছত এনেকুৱা ধৰণৰ এড আহিব পাৰে ইয়াতে ক্লোজ কৰি দিব দিয়াৰ পিছত ইয়াতে চাব পাৰে নিউ ভেকচিন কাৰ্ড ডাউনলোড অনলাইন 2022 ইয়াতে ক্লিক কৰি দিব দিয়াৰ পিছত এটো পেজটো খোলখাই যাব ইয়াতে আপোনালোকে চাব পাৰে এনেকুৱা ধৰণৰ পেজ আহি যাব ইয়াতে আপুনি সিম্পলি তলত স্ক্ৰল কৰিব তলত যাব একদম তলত যাইকিনে চাব ডাউনলোড কালাৰফুল ভেকচিন কাৰ্ড ডাউনলোড ইয়াতে ক্লিক হিয়াৰত ক্লিক কৰি দিব দিয়াৰ পিছত আপোনালোকৰ সন্মুখত বেলেগ এটা পেজটো খোল খাই যাব ইয়াতে চাব পাৰে ইয়াতে আপুনি চাব পাৰে গেট ষ্টাৰ্টেড ক্লিক কৰি দিব দেখিনা আপোনাৰ সাইন ইন কৰি দিব ইয়াতে হেৰিকিনে আপোনাৰ ইমেইল আইডি দেখিনে ইয়াতে আপোনাৰ মোবাইল নম্বৰ এড কৰিব পাৰে বা আপোনাৰ এই সাইটটো কেনসেল কৰিব পাৰে সবলৈকে কেনসেল কৰি দিলে বেটাৰ হ'ব আপোনাৰ মোবাইল নম্বৰৰ দৰকাৰ নাই সো ইয়াতে চাব পাৰে মই অলৰেডি এটা ভেকচিন কাৰ্ড ডাউনলোড কৰিছো সো ইয়াতে মই 10টা টোকন পাইছিলো সো দুটা টোকন ইয়াতেৰ পৰা মেনেজ হৈছে সো 10টা টোকন আপুনি মানে ফ্ৰীত পায় সো এটা ডাউনলোডত দুটা টোকন কাট খাই যায় মানে সো আপুনি মই আৰু 4টা কাৰ্ড ডাউনলোড কৰিব পাৰিম সো আপোনালোকে টোটাল 5টা কাৰ্ড ইয়াৰ পৰা ডাউনলোড কৰিব পাৰিব সো আপোনালোকে চাব পাৰে ইয়াতে এটো ওয়েবসাইট হয় ইয়াতে লেফট সাইডত চাব পাৰে লেফট সাইডত মিডিলত ক্লিক কৰি দিয়াৰ পিছত ইয়াতে চাব পাৰে আদাৰ ভেকচিন ইছৰম হেলথ কাৰ্ড এটো বহুত কেটা সাৰ্ভিস আছে ইয়াতে যেহেতু মোৰ ভেকচিন কাৰ্ড লাগে সো মই ভেকচিনৰ যেটো হেৰি ইয়াতে ভেকচিনত ক্লিক কৰি দিম সো আপোনালোকে ক্লিক কৰি দিব ইয়াতে ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ যেটো ভেকচিনৰ যেটো PDF যেটো ডাউনলোড কৰিছে সো ভেকচিনৰ যেটো PDF সাৰ্টিফিকেট হেতু আপুনি ইয়াতে আপলোড কৰিব লাগিব সো মোৰ যেটো ভেকচিন সাৰ্টিফিকেট হেতু মই মোবাইলত আছে মই মোবাইলৰ পৰা ইয়াতে মই আপলোড কৰিলো আগতে সো আপোনালোকে যেনেকৈ মই স্টেপ কৈ দি আছো তেনেকা ধৰণৰ স্টেপটো ফলো কৰিব সো মই সাৰ্টিফিকেটখন ইয়াৰ পৰা আপলোড কৰি লম সো আপোনালোকে দোকানত যোৱাৰ পিছত আপোনালোকে বহুত টাইম লাগে এটো বনাবৰ কাৰণে সো আপোনালোকে ডাইৰেক্টলি ইয়াৰ পৰা বনাব পাৰে সো এটা আপলোডত ক্লিক কৰি দিয়াৰ পিছত আপুনি এগ্ৰিমেন্টত ক্লিক কৰি দিব এগ্ৰিমেন্টত ক্লিক কৰি দিলে আপোনাৰ যেটো সাৰ্টিফিকেট ইয়াতে
তলত ইয়াতে শ্ব' কৰিব চাওক ইয়াতে শ্ব' কৰি দিছে আপুনি এইটো কেঞ্চেল কৰি দিব কেঞ্চেল কৰি দিয়াৰ পিছত ইয়াতে চাব পাৰে লেফ্ট ছাইডত আৰু ৰাইট ছাইডত দুটা পেজত আহিছে আপুনি আধাৰ কাৰ্ডৰ নিচিনা বা ড্ৰাইভিং লাইচেন্সৰ নিচিনা আহি গৈছে এইটো আপুনি ডাউনলোড কৰি কিনে আপুনি যিকোনো এটা শ্বপত যাই কিনে আধাৰ কাৰ্ডৰ নিচিনা দুটা পেজত আহি যাব তেনেকুৱা ধৰণৰ আপুনি প্ৰিণ্ট কৰি ল'ব পিপিচি কাৰ্ডত চ' আপোনালোকে এনেকৈ কৰিব আপোনাৰ যিটো আগৰ যিটো PDF চাৰ্টিফিকেট আছিলে সেইটো আপোনাৰ PDF চাৰ্টিফিকেটটো আপোনাৰ ফটোশ্বপত এডিট কৰিব লাগে বা তেনেকুৱা ধৰণৰ এৰেঞ্জমেণ্ট নহয় বহুত সৰু সৰু দেখা যায় মই বনাইছিলোঁ চ' তেনেকুৱা ধৰণৰ পাৰফেকশ্যন বা তেনেকুৱা ধৰণৰ হেৰি নহয় মানে চ' আপোনালোকে এইটো কাৰ্ডখন ডাউনলোড কৰিলে আধাৰ কাৰ্ডৰ নিচিনাই হয় ছেম চ' আপোনালোকে এনেকৈ কৰি ল'ব বা ডাউনলোড কৰি ল'ব ইয়াতে চাব পাৰে ফ্ৰণ্ট বেক দুটাই ডাউনলোড কৰিব পাৰে বা আপোনাৰ ফ্ৰণ্ট আৰু বেকটো দুটা একেলগে যদি আপুনি বিচাৰে তলত A4 সাইজ লিখা আছে চাওক A4 পেজ ইয়াতে ক্লিক কৰি দিলে দুটা একেলগে PDFত পাই যাব চ' এনেকৈ ডাউনলোড কৰি লৈ ল'ব চ' বন্ধুসকল মই নিশ্চয় ভিডিঅ'টো গম পাইছে চ' বন্ধুসকল কিবা ডাউট থাকিলে মোৰ কমেণ্টছত জনাই দিব আজিৰ ভিডিঅ'টো ইমান আছিলে চ' বন্ধুসকল থেংক ইউ ছ' মাছ